মই সেমিস্টাৰ খুলি ব্ৰা আৰু পেণ্টটো খুলি সম্পূৰ্ণ উলংগ হৈ ললো। দেউতাক আধাৰে বহিবলৈ দি মই দেউতাৰ থিয় থকা বাৰীডাল ওচৰত ভোজ কৰা ফটোটো চেট কৰি বহি দিলো। পেৰফেক্টকৈ গোটেইডাল বাৰীডাল মই ভোজত সোমাই গ'ল। মই কঁকাল নচুৱাই আৰম্ভ কৰি দিলো। দেউতাই মজা পাই মোৰ দুদু দুটা খাই খাই মোৰ চেক্স পৰাই থাকিল। দেউতাই মোক হাত মুঠি ভোজৰ পৰা বাৰীডাল নোলোৱাকৈ বিচনাৰ উপমুখকৈ শুই দিলে। মই দেউতাৰ বাৰীডাল ওপৰতে বহি কঁকালৰ আগা পিছাকৈ মাৰি থাকিলোঁ। অলপ পাছতে মই ভোজৰ পানী ওলাবলৈ আৰম্ভ হ'ল। দেউতাই জোৰে জোৰে কঁকালটো উঠাই উঠাই দিবলৈ ধৰিলে। মই বুজিবলৈ বাকী নাথাকিল যে দেউতাৰ চেক্স ফৰ উঠিছে। তেনেকৈ থাকোঁতে মোক খাবটো দিলে মোক তলত গোটেই নিজে ওপৰত উঠি ল'লে আৰু জোৰ জোৰকৈ গোটেই বাৰীডাল সোমাই চুদিবলৈ লাগিল। মই কেৱল চুদনৰ মাজত লৈ লৈ দেউতাক সহযোগ কৰি থাকিলোঁ। দেউতাৰ হাতীয়াৰে একেবাৰে লোহাৰ দৰে টাইট হৈ মোক আৰু মজা দিবলৈ ধৰিলে। দহ মিনিটমানৰ পাছত দেউতাই আৰু জোৰ জোৰকৈ চুদন দিয়াৰ মোৰ বুচুৰ ভিতৰত মাল পানী এৰি দিলে। লগে লগে মই দেউতাক জোৰত হাবটি ধৰি গৰম বিজন অনুভৱ কৰি মোৰ পানী ওলাই গ'ল। মই ক'লো, দেউতা তোমাৰ পৰা মই যিমান সন্তুষ্টি পাইছোঁ এইকেইদিনত ইমান সন্তুষ্টি যে কাৰোবাৰ পৰা পাম সেইটো মই কল্পনা কৰিব পৰা নাই। দেউতাই ক'লে, হ'ব দিয়া মাজনী, মই আছোঁ নহয়। তাৰ পাছতে দেউতা মোৰ পুষ্কৰ পৰা বাৰীডাল ওলাই আনিলে। বগাকৈ বাৰী আৰু বছৰ বাণী এজোপা ওলাই আহিল। বাথৰুমত গৈ চাফ চিকুণ হৈ আহি দেউতা বাকী থকা হুইস্কি গিলাচত বাকী ল'লে ধৰে আৰু মই ৱাইনৰ গিলাচত হাতত লৈ দুয়োটাই খোৱাত লাগিলোঁ। ৰাতি 9:30 খানা দি গ'লে। খানা খাই উঠোঁতে ৰাতি প্ৰায় 10 বাজিল। হাত মুখ ধুই বাছ মোৰ ৰুমত বাহিৰ থৈ আনি বিচনাত থৈলোঁ। গৰম অলপ বেছি হোৱাৰ কাৰণে এচিটো ভৰাই দি দেউতাক মোৰ লগতে শুলেহি মোক হাবুটি ক'লে, কালিলৈ ৰাতিপুৱা যাব লাগিব, সোনকালে উঠিবা। মই সুধিলোঁ, কেই বজাত? দেউতাই ক'লে, আমি পুৱা 8 ওলাই যাম। হ'ব দিয়া বুলি মই দেউতাক খাবটি দিলোঁ। তাৰপাছত আকৌ এবাৰ আধা ঘণ্টা গৰু চোদন দি মোৰ ভোজৰ ভিতৰত পানী পেলাই দেউতা মোৰ ওপৰত পৰা নামি শুই দিলে আৰু ময়ো ভোজৰ পানী বৰ মজি শুই থাকিলোঁ। ৰাতিপুৱা 9:00 এলাৰ্মত সাৰ পাই মই উঠি বাথৰুমত গা পা ধুই আহি দেউতাক জগাই দিলোঁ। দেউতাই উঠি গা পা ধুই বাথৰুমৰ পৰা ওলাই আহিল। মই ইমানে কাপোৰ নিপিন্ধাকৈ গাটো টাইলখন মেৰিয়াই থকা দেখি দেউতাই সুধিলে, ইমানে পৰা ওলোৱা নাই যে? মই ক'লো, বহুত সময় আছে এতিয়া, সেইকাৰণে দেউতাই টাইলখন পিন্ধি আছিল আৰু মই লক্ষ্য কৰিলোঁ যে টাইলখন অলপ দাং খাই আছে। ময়ো ইচ্ছা কৰিয়ে সুধিলোঁ, ৰাতি বিয়াত পুৰ নহ'ল নেকি? দেউতাই ক'লে, কি কৈছ? মই ক'লো, মানে এতিয়া যে থিয় হৈ আছে সেইকাৰণে সুধিলোঁ। দেউতাই অলপ জনাজনাকৈ ক'লে, আজি যামগৈ, গতিকে যোৱাৰ আগত এবাৰ এজন কৰিব পৰা হ'লে ভাল লাগে। ময়ো ইচ্ছা কৰিয়ে সুধিলোঁ, ৰাতি হাবিয়াত পুৰ নহ'ল নেকি? দেউতাই ক'লে, কি কৈছা? মই ক'লোঁ, মানে এতিয়া যে থিয় হৈ আছে সেইকাৰণে সুধিলোঁ। দেউতাই অলপ লাজকৈ ক'লে, আজি যামগৈ, গতিকে যোৱাৰ আগত এবাৰ এনজয় কৰিব পৰা হ'লে ভাল লাগিব। মই ক'লোঁ, তেনেহ'লে দেৰি কৰাৰ কোনো প্ৰয়োজনেই নাই। সেইবুলি মই তালখন দলিয়াই দিয়ে দেউতাক তালখন টানি খুলি দিলোঁ। দুয়োটাই উলংগ হৈ চুদনৰ মজা লোৱাত লাগিলোঁ। আধা ঘণ্টা চুদন দুয়োটাই ঘামি পানী হৈ পৰিল। দেউতাৰ পানী ওলালৈকে মই দুবাৰ ওলাল। আকৌ বাথৰুমলৈ গৈ ভালকৈ বুজকণ ধুই আহি কাপোৰ পিন্ধি ৰেডি হ'লোঁ। দেউতা ৰেডি হৈ বেগ লৈ ৰুমত বাহিৰ আহিল। ফোন কৰি হোটেলৰ মেনেজাৰক মাতি আমি কাউণ্টাৰত পালোঁ। আটাইকেইদিনে বিলবোৰত চাইন কৰি দেউতাই মেনেজাৰক 2000 দিলে গোটেই ষ্টাফক চাহ খাবলৈ। তাৰপাছত ৱেটাৰে আমাৰ বেগ আনি গাড়ীত উঠাই দিলে। সকলক বাই বাই কৰি গাড়ীত বহিলোঁ আৰু জীৱনৰ এক মুহূৰ্ত অধ্যয়ন স্মৃতি লৈ ঘৰত অভিমুখে যাত্ৰা আৰম্ভ কৰিলোঁ। ভিডিওটো সম্পূৰ্ণ লগে চোৱাৰ বাবে ধন্যবাদ আৰু এনেকৈ ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি থেংকছ ফৰ ৱাচিং।